নমস্কার, পুৱাৰ প্ৰথমটো বাতৰিৰ সৈতে মই অৰূপ মৰাং। এবাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সৃষ্টিক অপমান কৰিলে তথাকথিত এটা ফেচবুক পেজে, মা আফিয়া নামৰ এই ফেচবুক পেজটোৱে কলাগুৰুগৰাকীৰ যি সৃষ্টি আছিলে সৃষ্টিক অপমান কৰি, তেওঁ যি গীত আছিলে এই গীতক অপভ্ৰংশ কৰি তেওঁলোকে ভুলভাৱে সুৰ আৰু ভুলভাৱে শব্দক তেওঁলোকে উচ্চাৰণ কৰি এই গীত তেওঁলোকে সামাজিক মাধ্যমত প্ৰচাৰ চলোৱাৰ পাছতে এতিয়া অসমৰ শিল্পী সমাজ তেওঁলোকে জাগ্ৰত হৈ পৰিছে আৰু এই বিষয়টোক লৈ তেওঁলোকে ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে। আৰু এই মুহূৰ্তত জনাব বিচাৰিছোঁ এক বিশেষ খবৰ। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ সংগীতক বিকৃতকৰণ তথাকথিত ফেচবুক পেজৰ তথাকথিত ফেচবুক পেজ মাফিয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল মাফিয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল নগাঁৱৰ সোণাইপৰীয়া শিল্পী মঞ্চই জাজৰি থানাত দাখিল কৰিছে এজাহাৰ। বিষ্ণু ৰাভাৰ বিলতে খালিছে শীৰ্ষক গীতটি কথা আৰু সুৰ বিকৃত কৰিছিল মাফিয়াই। তথাকথিত ফেচবুক পেজৰ এই দৃশ্যতাক লৈ ৰাজ্যজুৰি চাঞ্চল্য। আমি মুহূৰ্ত জনাইছোঁ এটা বিশেষ খবৰ। ইতিমধ্যে মাফিয়া বুলি আপোনালোকে বিভিন্ন সময়ত ফেচবুক পেজত এগৰাকী ভাষিক সংখ্যালঘু মুছলমান মহিলা যি মহিলাই বিভিন্ন সময়ত অসমীয়া যিসমূহ গীত আছে এই অসমীয়া গীতসমূহক তেওঁলোকে অপভ্ৰংশ কৰি বিভিন্ন সময়ত বিহুগীতেই হওক বা আধুনিক গীতেই হওক এই গীতসমূহক তেওঁলোকে বিভিন্নভাৱে অপভ্ৰংশ কৰি তেওঁলোকে নিজৰ ধৰণে তেওঁলোকৰ যিটো ফেচবুক পেজ আছে অৰ্থাৎ সামাজিক মাধ্যমৰ যিটো পেজ আছে পেজত তেওঁলোকে অপভ্ৰংশ কৰি গীতসমূহক তেওঁলোকে উপস্থাপন কৰে। কিন্তু তাৰলৈকে ঠিকেই আছিল, কিন্তু এবাৰ তেওঁলোকে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ গীতক অপমান কৰাৰ ধৃষ্টতা কৰিছে মাফিয়া নামৰ এই ফেচবুক পেজটোৱে। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ বিলতে হালিছে ধুনীয়া পদুমী এই শীৰ্ষক গীতটো তেওঁলোকে কথা আৰু সুৰ সম্পূৰ্ণ সলনি কৰি তেওঁলোকৰ নিজৰ মতে সজাই লৈ তেওঁলোকে এই গীতটোক অপমান কৰি তেওঁলোকে সামাজিক মাধ্যমত বা ফেচবুকত তেওঁলোকে নিজৰ মতে যি গাবলৈ চেষ্টা কৰিলে বা যি উপস্থাপনৰ যি দৃষ্টতা কৰিছে ইয়াক লৈ এতিয়া নগাঁৱৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যিসকল শিল্পী আছে বা যিসকল সচেতন জনতা আছে তেওঁলোকে এই মাফিয়া নামৰ ফেচবুক পেজটোৰ বিৰুদ্ধে গৰজি উঠিছে। কিয়নো এই পেজটোৱে কলাগুৰুগৰাকীৰ সৃষ্টিক অপমান কৰাৰ অভিযোগ উত্থাপন কৰি ইতিমধ্যে নগাঁৱৰ সোণাইপৰীয়া শিল্পী মঞ্চ নামৰ যিটো সংগঠন আছে বা যিটো শিল্পী সংগঠন আছে তেওঁলোকে ইতিমধ্যে এজাহাৰ দাখিল কৰিছে জাজৰি আৰক্ষী থানাত। আৰু জাজৰি আৰক্ষী থানাই ইতিমধ্যে তেওঁলোকে তদন্ত আৰম্ভ কৰিছে আৰু মাফিয়া ফেচবুক পেজটোত বৰ্তমান সময়লৈকে উপলব্ধ হৈ আছে এই বিলতে হালিছে ধুনীয়া পদুমী শীৰ্ষক বিষ্ণু ৰাভা কলাগুৰু বিষ্ণু ৰাভাৰ যি গীত আছে এই গীতক অপভ্ৰংশ কৰাৰ এই সম্পূৰ্ণ দৃশ্য। আৰু এই মুহূৰ্তত আমাৰ ওচৰত এটা সংবাদমেল আছে, এই সংবাদমেলত কালিৰ দিনটোত তেওঁলোকে মাফিয়াৰ বিৰুদ্ধে কি কি অভিযোগ উত্থাপন কৰিলে সেই সংবাদমেলৰ কিয়দংশ এইবাৰ আমি অসম লাইভ 24 আৰু NB নিউজৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। April 5, 2024 মা আফিয়া নামৰ ফেচবুক পেজটিত এটা ভিডিঅ' আপলোড কৰা দেখা পাইছোঁ য'ত এগৰাকী মহিলাৰ লগত দুজন শিশুৱে আমাৰ শ্ৰদ্ধাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ চিৰসেউজ বিলতে হালিছে গীতটি নানা ধৰণে সুৰৰ বিকৃতকৰণ কৰি উপস্থাপন কৰিছে। গতিকে মই ইয়াৰ কথাখিনি আঁতৰি পেলাই ক'ব বিচাৰিছোঁ, আমাৰ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা আমি সকলোৱে গোটেই শিল্পীখিনি আলোচনাৰ মাধ্যমেৰে আমি মা আফিয়াৰ ওপৰত এখন এজাহাৰ দাখিল কৰিছোঁ, তাৰমানে আমাৰ অসমীয়া সমাজৰ এই সুন্দৰ সুন্দৰ সৃষ্টিবিলাক যাতে তেওঁ এনেকে ধ্বংস নষ্ট কৰিব নোৱাৰে, বিকৃতকৰণ কৰিব নোৱাৰে, আইনী প্ৰক্ৰিয়াৰ মাজেৰে আমি লোকেল থানা আমাৰ জাজৰি থানাত এজাহাৰ দাখিল কৰিছোঁ সোণাইপৰীয়া শিল্পী মঞ্চৰ ফালৰ পৰা। গতিকে আমাক হেৰি পৰা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমাক যথেষ্টখিনি হেৰি কৈছে, তেওঁলোকে এইটো ইনিচিয়েটিভ লৈছে, যথেষ্ট ধুনীয়াকে কথাখিনি পাতিছে, খুব ভাল পদক্ষেপ বুলি কৈছে। গতিকে আমি এই মাধ্যমৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ যে আমাৰ ভূপেন হাজৰিকাদেৱৰ গীত হওক, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত হওক, বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ গীত হওক বা গুৰুজনাৰ বৰগীতসমূহ হওক, কোনেও যাতে বিকৃতকৰণ কৰিবলৈ সাহস নকৰে। 4-5-2024 মা আফিয়া নামৰ ফেচবুক পেজটিত এটা ভিডিঅ' আপলোড কৰা দেখা পাইছোঁ য'ত এগৰাকী মহিলাৰ লগত দুজন শিশুৱে
আমার শ্রদ্ধার কলাগুরু বিষ্ণুপ্রসাদ রাভাদেবর চিরসেউজ বিলতে হালিছে গীতটি নানা ধরনে সুরৰ বিকৃতকরণ করে উপস্থাপন করেছে। গতি ইয়ার কথাখিনি হাত ধরে পেলায় কব বিচার আমার সোনাইপরিয়া শিল্পী মঞ্চ ফালের আমি সকলে গোটে শিল্পীখিন আলোচনার মাধ্যমে আমি মা আফিয়ার উপর এখন এজাহার দাখিল করছো, তারমানে আমার সমাজের এই সুন্দর সুন্দর সৃষ্টিবিল যাতে এনেকে ধ্বংস নষ্ট করব নয়, বিকৃতকরণ করব নয়, আইনি প্রক্রিয়ার মাজে আমি লোকাল থানা আমার জাজুরি থানাত এজাহার দাখিল করছো সোনাইপরিয়া শিল্পী মঞ্চ ফালের। গতি আমার হেৰিপাৰা আৰক্ষী প্ৰশাসনৰ ফালৰ পৰা আমাক যথেষ্টখিনি হেৰি কৈছে, তেওঁলোকে এইটো ইনিচিয়েটিভ লৈছে, যথেষ্ট ধুনীয়াকৈ কথাখিনি পাতিছে, খুব ভাল পদক্ষেপ বুলি কৈছে। গতিকে আমি এই মাধ্যমৰ জৰিয়তে আমি সকীয়াই দিব বিচাৰিছোঁ যে আমাৰ ভূপেন হাজৰিকাদেৱৰ গীত হওক, জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীত হওক, বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ গীত হওক বা গুৰুজনাৰ বৰগীতসমূহ হওক, কোনেও যাতে বিকৃতকৰণ কৰিবলৈ সাহস নকৰে। স্যার।